সেয়া কি ফুলৰ টুৰাচোন নাই ফুল হাঁহি ৰখাবই নোৱাৰিলে প্ৰিয়ংকা গান্ধী ভদ্ৰাই সুধিয়েই পেলালে সেয়া কি ঘটনাটোনো কি মধ্যপ্ৰদেশৰ ইন্দোৰত নিৰ্বাচনী প্ৰচাৰ সভা কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী নিৰ্বাচনী প্ৰচাৰ মঞ্চত সন্মুখত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'বলৈ অহা শ মানুহ তেনেতে মঞ্চত থকা প্ৰিয়ংকা গান্ধী ভদ্ৰাক সম্ভাষণ জনাবলৈ আহিল এগৰাকী স্থানীয় কংগ্ৰেছ নেতাই দলীয় নেতাই প্ৰিয়ংকালৈ আগবঢ়াই দিলে কিবা এটা আকৃতিত ফুলৰ টোৰা ঠিকেই পিছে ফুলৰ টোৰাত নাছিল এপাহো ফুল কেৱল আছিল কাগজৰ মেৰ দৰে ফুল নথকা ফুলৰ টোৰা আকৃতি কাগজৰ মেৰটো দেখি হাঁহি ৰখাবই নোৱাৰিলে প্ৰিয়ংকা গান্ধীয়ে হাঁহিয়ে পেলাল মঞ্চতে হাঁহি হাঁহি কংগ্ৰেছ নেতাগৰাকীক সুধিলে এয়া কি ঘটনাটো সিমানতে সীমাবদ্ধ হৈ নাথাকিল কেমেৰাত বন্দী হোৱা দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিল প্ৰিয়ংকাক ফুল নোহোৱা ফুলৰ টোৰা দিয়া কংগ্ৰেছ নেতাগৰাকীৰ কাণ্ড দেখি সকলোৱে হাঁহিলে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফুলৰ টোৰাতচোন নাই ফুল হাঁহি ৰখাবই নোৱাৰিলে প্ৰিয়ংকা গান্ধী ভদ্ৰাই সুধিয়েই পেলালে সেয়া কি ঘটনাটোনো কি মধ্যপ্ৰদেশৰ ইন্দোৰত নিৰ্বাচনী প্ৰচাৰ সভা কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী নিৰ্বাচনী প্ৰচাৰ মঞ্চত সন্মুখত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'বলৈ অহা শ মানুহ তেনেতে মঞ্চত থকা প্ৰিয়ংকা গান্ধী ভদ্ৰাক সম্ভাষণ জনাবলৈ আহিল এগৰাকী স্থানীয় কংগ্ৰেছ নেতাই দলীয় নেতাই প্ৰিয়ংকালৈ আগবঢ়াই দিলে কিবা এটা আকৃতিত ফুলৰ টোৰা ঠিকেই পিছে ফুলৰ টোৰাত নাছিল এপাহো ফুল কেৱল আছিল কাগজৰ মেৰ দৰে ফুল নথকা ফুলৰ টোৰা আকৃতি কাগজৰ মেৰটো দেখি হাঁহি ৰখাবই নোৱাৰিলে প্ৰিয়ংকা গান্ধীয়ে হাঁহিয়ে পেলাল মঞ্চতে হাঁহি হাঁহি কংগ্ৰেছ নেতাগৰাকীক সুধিলে এয়া কি ঘটনাটো সিমানতে সীমাবদ্ধ হৈ নাথাকিল কেমেৰাত বন্দী হোৱা দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিল প্ৰিয়ংকাক ফুল নোহোৱা ফুলৰ টোৰা দিয়া কংগ্ৰেছ নেতাগৰাকীৰ কাণ্ড দেখি সকলোৱে হাঁহিলে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফুলৰ টোৰাতচোন নাই ফুল হাঁহি ৰখাবই নোৱাৰিলে প্ৰিয়ংকা গান্ধী ভদ্ৰাই সুধিয়েই পেলালে সেয়া কি ঘটনাটোনো কি মধ্যপ্ৰদেশৰ ইন্দোৰত নিৰ্বাচনী প্ৰচাৰ সভা কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী নিৰ্বাচনী প্ৰচাৰ মঞ্চত সন্মুখত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'বলৈ অহা শ মানুহ তেনেতে মঞ্চত থকা প্ৰিয়ংকা গান্ধী ভদ্ৰাক সম্ভাষণ জনাবলৈ আহিল এগৰাকী স্থানীয় কংগ্ৰেছ নেতাই দলীয় নেতাই প্ৰিয়ংকালৈ আগবঢ়াই দিলে কিবা এটা আকৃতিত ফুলৰ টোৰা ঠিকেই পিছে ফুলৰ টোৰাত নাছিল এপাহো ফুল কেৱল আছিল কাগজৰ মেৰ দৰে ফুল নথকা ফুলৰ টোৰা আকৃতি কাগজৰ মেৰটো দেখি হাঁহি ৰখাবই নোৱাৰিলে প্ৰিয়ংকা গান্ধীয়ে হাঁহিয়ে পেলাল মঞ্চতে হাঁহি হাঁহি কংগ্ৰেছ নেতাগৰাকীক সুধিলে এয়া কি ঘটনাটো সিমানতে সীমাবদ্ধ হৈ নাথাকিল কেমেৰাত বন্দী হোৱা দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিল প্ৰিয়ংকাক ফুল নোহোৱা ফুলৰ টোৰা দিয়া কংগ্ৰেছ নেতাগৰাকীৰ কাণ্ড দেখি সকলোৱে হাঁহিলে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট